মাইকি ছাগল ইমান দবা আহিছে তুই স্কর্পিও মানে খেদাইছে তো চলো পড়া নাই তাত মাথাটো ডাং বাবা মাথাটো দাঙি থাকো লগৰ কিটাৰ নাম কি ঐ নাম ক নাম কাং কত আনিছিলি কত আনিছিলি কেইটা ছাগলী আনিছিলি গাড়ীখন ভৰ্তি আছে 10-12টা মান আছে আগতো অহা হয় নাই মইহে দেখিছোঁ মোৰ ঘৰৰ পৰা ছাগলী উঠালে কথা নাই এই গাড়ীখন যাব নাই মোৰ গাড়ীখন